যেহেতু ভোগালীৰ ভোগ অনুষ্ঠানটো আমি আয়োজন কৰি আছো, গতিকে আপোনাৰ কেনেকুৱা অনুভৱ হৈছে আজি? এতিয়া আপুনি আজি কি কি ব্যঞ্জন তৈয়াৰ কৰিছে অকণমান ক'ব লাগে থুলমূলকে? আজি আচলতে মাছৰ টেঙা হ'ল, মাছৰ টেঙা, জাতিলাও, বিলাহী, মটৰ দি পেলাই মাছৰ টেঙা হৈছে, ধুনীয়া হৈছে জোলখন। আৰু এতিয়া আপোনাৰ মাংস ড্ৰাইকে বনাম আমি, চিকেনটো তাত অকণমানো পানী নিদিওঁ, যিটো গ্ৰেভি ওলায় তেলৰ গ্ৰেভি সেইখিনিয়ে সানি সানি চবে খাব লাগিব। আগতীয়াকৈ কৈ দিয়া হ'ব যে জোল আপোনালোকে বেছিকৈ নল'ব, কাৰণ দাইল আমি নবনাওঁ, দাইলটো একদম কেঞ্চেল কৰি দিলোঁ। এইবোৰ দাইল চাইল ভোজত খাই ভাল নালাগে, গতিকে চিকেনটো অকণ ড্ৰাইকে হ'ব, অকণমান জ্বলা দিব লাগিব আৰু তেতিয়াহে ভাল লাগিব। আৰু প্লাছ আপোনাৰ থাকিব এটা লেবেৰা ভাজি থাকিব, তাত আপোনাৰ ওলকবি, ফুলকবি, বন্ধাকবি, বেঙেনা, মাছৰ মাথা চব দি মিক্স মানে এটা আৰু লেবেৰা ভাজিটো, একদম মুখত পানী আহি গৈছে। আৰু তাৰপিছত আপোনাৰ পেটু, মাছৰ মাথা অলপমান দিম আৰু বেঙেনা একদম পুৰা, সেইটো একদম জ্বলা দিম, পুৰা জ্বলা, সেইটো একদম মানে সৰু ল'ৰা ছোৱালী কোনো কাম নাই, একদম মানে সেইটো খালে চকুৱেদি পানী ওলাই আহিব, চকুৱেদি পানী একদম মানে আপোনাৰ ডিঙি ফৰফৰাই যাব, যদি কাৰোবাৰ মাছ চাছ লাগি আছে, খুব সুন্দৰ এটা সেইটো আইটেম। আৰু আপোনাৰ চালাড থাকিব, প্লাছ আপোনাৰ চিকেন পোৰা থাকিব, মাছ ফ্ৰাই থাকিব, এই বহুত আৰু, আমি দৰ্শকক দেখুৱাই যাম লগে লগে। আৰু হেৰি নহয়, এতিয়া আপুনি মাঘ বিহুৰ পৰম্পৰাটোৰ বিষয়ে অকণমান ক'ব লাগে নহয়, কেনেকৈ ভেলাঘৰ সজা হয়? আচলতে নৰাখিনি যিখিনি খেতি হয়, খেতিৰ যিখিনি আপোনাৰ ধান কাটি অনা হয়, তাৰপিছত যিখিনি নৰা থাকি যায়, সেই নৰাখিনি কাটি আচলতে ভেলাঘৰটো বনোৱা হয়। আৰু ভেলাঘৰটো হয় কি, আপোনাৰ যিহেতু ভোজ ভাত খোৱা হয়, গতিকে ৰাতিটো আপোনাৰ তাতে থকা হয়। আজিকালি আচলতে সেইটো অকণমান কমি গৈছে, আগতে ভোজ ভাত খাই ৰাতিটো আচলতে নিশাটো কটোৱা হয়, গতিকে যিটো ভেলাঘৰ থাকে, ভেলাঘৰৰ লগতে থাকে আৰু ভেলাঘৰতে মানে ভোজ ভাত খায়। আৰু পিছদিনাখন ৰাতিপুৱা খুব সোনকালে উঠি বেলি পোহৰ নহওঁতেই ঘৰ বন্ধা হয়, এটা মন্ত্ৰ আছে, দেৱদেৱ মহাদেৱ নীলগ্ৰীৱ জটাধাৰ বাটবিস্ত্ৰী হৰংদেৱ মহাদেৱ নমস্তুতি, আৰু সেই মন্ত্ৰ ফাঁকিৰে আচলতে খুটা বন্ধা হয়। তেতিয়া আচলতে গোটেই বছৰটোলৈ ঘৰখন যাতে ভূমিকম্পৰ কবলত নপৰে, একো যাতে তাত অপায় মংগল নহয় বুলি আচলতে এটা আমাৰ প্ৰথা চলি আহিছে, গতিকে আমি এতিয়াও কৰোঁ সেইটো ঘৰ, যিহেতু ধৰক আৰ চি চি বা আছাম টাইপ যি ঘৰে নহয়, আমি খুটাটোত বা খিৰিকীখনত হ'লেও এটা গাঁঠি সৰুকৈ হ'লেও আমি বান্ধি থওঁ। আৰু নাহৰ পাতত মন্ত্ৰ ভাগি লিখি, নিশ্চয়কৈ নাহৰ পাতটো লিখা হয়, সেই মন্ত্ৰ লিখা হয় আৰু ঘৰত লগাই থোৱা হয়, ঘৰৰ চালত লগাই থোৱা হয়। আৰু তাৰপিছত খুব সোনকালে আমি ৰাতিপুৱাই উঠি গা পা ধুই, যিহেতু জুই জ্বলি থাকে, মেজিৰ জুই জ্বলি থাকে, জুইৰ গৰম পানী থাকে, গৰম পানীয়ে খুব সোনকালে গা ধুই, আৰু আচলতে উপলে আপুনি নিজেও চাগে মন কৰিছে, মাঘৰ বিহুৰ নিশা খুব বেছি কুঁৱলী পৰে আৰু ৰাতিপুৱা কুঁৱলী থাকে, উঠিবলৈ মন নাযায়, কিন্তু তথাপিতো সোনকালে উঠি গৰম পানীয়ে গা ধুই আমি যিহেতু অগ্নি পূজা কৰা হয় আচলতে মাঘৰ বিহুৰ দিনাখন, প্ৰসাদ চ্ৰসাদ সেইখিনি চব ঠিক ঠাক কৰি অগ্নিক দি তাৰপিছত আমাৰ যিটো মেজি থাকে মেজিটো জ্বলোৱা হয়, লগতে ভেলাঘৰটোও জ্বলাই দিয়া হয়। আৰু তাৰপিছত সৰুৱে ডাঙৰ, সৰুৱে ডাঙৰক আমি এইফালে বিয়া জ্বলি গৈছে, তাৰপিছত আপোনাৰ হালধিটো দিব লাগিব, হালধিটো মাংসটো পিছত দিলেও হ'ব। তাৰপিছত আপোনাৰ উৎপলা ডাঙৰ যিখিনি ডাঙৰ মানুহ, আমি ডাঙৰ সৰু সৰু ল'ৰা ছোৱালী সেইখিনি আমাৰ ডাঙৰখিনি সেৱা কৰে, আৰু আমি আমাৰ ধৰক মা দেউতা খুৰা খুৰী ওচৰৰ যিমান আছে চবকে এখন গোৱা তামোল পাণ আমি আগবঢ়াই এটা সেৱা জনাওঁ। আৰু তাৰপিছতে খুব সুন্দৰকৈ চবেই জলপান চিৰা পিঠা যি আছে আৰু নাৰিকল লাডু, তিলৰ লাডু, তিল পিঠা, ঘিলা পিঠা, তাৰপিছত ঘৰে ঘৰে দৈ জলপান, আৰু আজিকালি দৈ জলপানৰ লগতে লুচি ভাজি ওলায়, খুব ভাল লাগে লুচি ভাজি খাই মোৰ, গতিকে ৰাতিপুৱা আমি উকলাই, এতিয়া যিহেতু মাঘৰ বিহু আমাৰ ভোজ খাম, ৰাতিপুৱা ঘৰৰ পৰা কিন্তু মই আকৌ আপোনালোকৰ ঘৰলৈ আহিম, যিহেতু আপোনাক তামোল এখন দিব লাগিব, আৰু তাৰ লগতে আপোনালোকৰ ঘৰত এতিয়া জলপান গোটাইছে নে নাজানো, আৰু যদি দৈ নাই ক্ৰীম এটাকে আনি থ'ব আৰু খাব লাগিব। আৰু পিছে ভোগালী বিহুত আপুনি কিবা সাজ পোছাক ল'লেনে? নাই, ভোগালী বিহু বুলি নাই লোৱা, নাই লোৱা। আৰু আপুনি যিহেতু সেইদিনাখন 31ত আপুনি সেই টেমাটো দি দিলে নহয়, পইচা থোৱা টেমাটো, সেইটো এতিয়া পইচা থওঁতে থওঁতে ভোগালীত কাপোৰ কেনেকে কিনিব আৰু, নাই। আৰু এইযোৰ পুৰণা সাজ এযোৰ আছিলে মুগাৰ ড্ৰেছ, এইযোৰকে আজি পিন্ধি আহিলোঁ, কাইলৈ আৰু কিবা এযোৰ পিন্ধিব লাগিব আৰু। নিশ্চয় তেতিয়া আজি ৰন্ধনটো খুব ভাল লাগিব খাবলৈ, খাবলৈ নিশ্চয়, আপুনি ঘৰটো বনাই নাপায়, আজি অনুষ্ঠানত বনাইছে, সেয়া আমি সকলোৱে খাম বুলি আশা ৰাখিলোঁ। আৰু নিমখ খালি কম নিদিব, নিমখ কম নিদিওঁ, বেছি নিদিওঁ, উৎপলা একদম জোখত পাব আপুনি, জ্বলা বেছি দিব, ঠাণ্ডা পৰিছে, জ্বলা দিম, জ্বলা দিম।
বাইদেউ আজি আমাৰ ভোগালী ভোগ অনুষ্ঠানটোত আপুনি আহিলে, এতিয়া কেনেকুৱা লাগিলে আপোনাক? খুব ভাল লাগিলে। মনে মনে আকৌ খুব গালি পাৰিছে নেকি? নাই নাই, কেতিয়া সুধিবলৈ লগাই দিলে মোক? নাই পোৱা, নাই পোৱা, গালি নাই পোৱা। ভালে লাগিছে, ভাল লাগিছে। এনেকে লগে ভাগে এসাঁজ খাবলৈ পালে ভালেই লাগে আমাৰ। আজি বহুত দিনৰ পিছত এনেকুৱা অনুষ্ঠান উপভোগ কৰিবলৈ পাই বহুত সুখী। ভোগালী বিহুৰ লগ এতিয়া আপুনি অসমবাসী ৰাইজ বা যোৰহাটবাসী ৰাইজক জনাবনে বাৰু? ভোগালী বিহু ৰাইজ সমগ্ৰ যোৰহাটবাসী লগতে অসমবাসীলৈ জনাব। আপোনালোকক শুভেচ্ছা থাকিলে আমাৰ ভোগালী বিহুৰ। আজি যিহেতু ভোগালী বিহু, ভোগালী ভোগ আমাৰ অনুষ্ঠানটো আয়োজন কৰিছোঁ, আপোনাৰ কেনেকুৱা লাগিছে আজি আহি ইয়াত? খুব ভাল লাগিছে, আজি সব মানুহ ইয়াত একেলগে বহিছেহি, তাকে দেখি খুব ভাল লাগিছে, ফূৰ্তি লাগিছে আৰু একেলগে খায়ো ভাল লাগিব। জিয়া, তোমালৈ আমি ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, আৰু এতিয়া কোৱাচোন তোমাৰ আজি কেনেকুৱা লাগিছে আহি ইয়াত? আজি ভাল লাগিছে, ভাল লাগিছে। তুমি এতিয়া বিহু গাব জানানে? বিহু নাজানো নহয়, নাজানা। তুমি পিছে খুব মোবাইলত কি কৰি আছা? ফটোখিনি চাইছা, পইচা দি চাব লাগিব। এতিয়া তোমাৰ সেই মোবাইল চাই থকা তুমি এতিয়া বিহু এটা গাব লাগিব। বিহু এটা গাব লাগিব গোৱা। বিহু এটা নুশুনিলে ভাল নালাগিব নহয় জানো? বিহু গাব পৰা কোন আছে বাৰু? বৰ ডাঙৰ ডাল নহয় এতিয়া। ঠিক আছে, আমি বিহু শুনিম বাৰু। অনুৰোধ যাতে সকলোৱে আমি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে আমি মিলা মিছাৰে যাতে আমি জীৱন নিৰ্বাহ কৰিব পাৰোঁ। আমাৰ যিবোৰ মনৰ কলুষতা, যিবোৰ মনৰ বেয়া ভাৱ, সেইবোৰ যাতে এই নতুন দিনতে শেষ হৈ যায় আৰু নতুন বছৰে যাতে আমাৰ সকলোৰে সুখ শান্তি, সকলোৰে স্বাস্থ্য কঢ়িয়াই আনে। সকলোলৈকে মোৰ ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ এই ভোগৰ উৎসৱৰ মাজতে। ধন্যবাদ। আমাৰ মাজত দাদা আহি উপস্থিত হৈছে, আপোনাক দুআষাৰ ক'বলৈ জনালোঁ। যিহেতু ভোগালী ভোগ আমাৰ অনুষ্ঠানটো আয়োজন কৰিছোঁ, আমি সকলো নিউজৰ পৰিয়াললৈ একগোট হৈ তথা আমাৰ ওচৰ চুবুৰীয়া সকলো আহি ইয়াত উপস্থিত হৈছে, আৰু আপুনিও আহিলে আপোনালৈ আমি শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। এতিয়া আপোনাক ভোগালী বিহু, ভোগালী উৎসৱৰ আমাৰ বাপতিখন বিহু, মাঘ বিহু, ভোগালীৰ পাকখনত মই আপোনাক দুআষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ। উৎপল, তোমাৰ এই নিউজ নাও তোমাৰ লগতে সমূহ কৰ্মকৰ্তালৈ মই জয় জয়তে ভোগালীৰ ভোগৰ উৎসৱ মাঘ বিহু উপলক্ষে আন্তৰিক অভিনন্দন আৰু আশীৰ্বাদ থাকি যাতে অসমীয়া পৰম্পৰা অনুযায়ী আমি কৃষি প্ৰধান দেশ, কৃষিসমূহ কৃষকে পথাৰৰ পৰা ঘৰলৈ আনি ভঁৰালত জাপি গুচি অন্ত কৰাৰ পাছত আমি কি কৰোঁ, পুহ আৰু মাঘৰ সংক্ৰান্তিৰ দিনাখন ভেলাঘৰ সাজি মাছে মাংসই এসাঁজ নতুন ধৰা মাটিমাহ ওলাই ঔটেঙা কাঠ আলু এনেকুৱা ধৰণে জুতি লগাই পেলাই আমি এসাঁজ খুব আনন্দৰে খাওঁ আৰু সন্ধ্যা আমি অগ্নিদেৱতাক পূজা কৰি এইদৰে মেজি জ্বলাই আহিছোঁ আৰু ইয়াতে জ্যেষ্ঠসকলে হৰিধ্বনি দিয়ে, হৰি গুণানু কীৰ্তন কৰে, দেশবাসী বা ৰাইজৰ বা খেতিয়কৰ অদূৰ ভৱিষ্যত আৰু আগন্তুক দিনবিলাক যাতে শুভকামনা হওক আৰু কৃষিভিত্তিক হওক, সকলোৰে যাতে স্বাস্থ্য ভালে থাকক, এইবিলাক আশীৰ্বাদ লৈ পেলাই আমাৰ কণ কণ
ল'ৰা ছোৱালীসকলেও বিহুত চুঙা পিঠা, ৰঙা আলু পোৰা, মোৱা আলু পোৰা, ঘিউ পিঠা, এইফালৰ পৰা তোমাৰ ভোগৰ উৎসৱ ভোগালী খুব আনন্দ মনেৰে পালন কৰি আহিছে আৰু আজিও আমি এই ভোগালতে পালন কৰিম বুলি আশা কৰিছোঁ। ধন্যবাদ। আজি ভোগালীৰ পাকখনত অনুভৱ কেনেকুৱা? ভাল লাগিছে, সকলোকে পোৱা গৈছে, গেট টুগেডাৰ এটাই হৈছে। আপোনাৰ কেনেকুৱা অনুভৱ হৈছে আজি? ভাল লাগিছে। ভাল লাগিছে, সকলো একেলগে আমি মিলিজুলি আজি মিলিজুলি খাইছোঁ, গৈছোঁ, ফূৰ্তি কৰিছোঁ, সেইটোৱে বহুত আনন্দ হয়। আৰু আপোনালৈও আমাৰ ভোগালী বিহুৰ শুভেচ্ছা থাকিলে। আপোনালৈও থাকিলে শুভেচ্ছা। হয় প্ৰিয় দৰ্শকসকল, আপোনালোকে উপভোগ কৰি আছে নিউজ নাৱে আয়োজন কৰা মাঘৰ বিহু তথা ভোগালী বিহুৰ উপলক্ষে আয়োজন কৰা ভোগালী ভোগ অনুষ্ঠানটি। ইতিমধ্যে আমাৰ ওচৰ চুবুৰীয়া তথা আমাৰ নিউজৰ পৰিয়ালৰ সকলো সদস্য আহি উপস্থিত হৈছে আৰু অৱশ্যে আমি কালিৰ পৰা এই আয়োজনৰ বিষয়ে খুব লাগি আছিল। কালিৰ পৰা বুলি ক'লে প্ৰায় আজি 15 দিনমানৰ আগৰ পৰা খৰি কটা, নৰা কটা আৰু ভেলাঘৰ খাজা গোটেইখিনি হৈ গ'ল, সকলোবোৰ হৈ গ'ল আৰু এতিয়া আমাৰ ৰন্ধন চলি আছে, খুব ধুনীয়া বনাই আছে আৰু খাম আমি। আৰু ইতিমধ্যে আমাৰ ষ্টুডিঅ'ত দুজন শিল্পী আহি উপস্থিত হৈছে। নিশ্চয়কৈ অনুৰাগ আৰ্ডি আহিছে, আপোনাৰ আহক, আমি আপোনালোকক চিনাকি কৰি দিব খুজিছোঁ। অনুৰাগ আৰ্ডিক আমাৰ মাজলৈ নিমন্ত্ৰণ জনাইছোঁ আৰু তেখেতক এখন ফুলাম গামোচাৰে নৱনীতা বৰঠাকুৰ ডাঙৰীয়াই সম্ভাষণ জনাব, স্বাগতম জনাইছোঁ। আৰু লগতে লাচিত আমন্ত্ৰণ জনাইছোঁ আপোনাকো, আহক, তেখেতকো এখন ফুলাম গামোচাৰে ভোগালী বিহু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ঠিক আছে, আপোনালোকো থাকিলে ধন্যবাদ। হয়, এতিয়া আপোনালোক দুয়োজনে সুন্দৰ সুন্দৰ গীত পৰিৱেশন কৰি সমগ্ৰ অসমবাসী ৰাইজক বলিয়া কৰি তুলিছে। এতিয়া আমাৰ নিউজ নাও পৰিয়ালৰ তথা আমাৰ সদস্যবৃন্দ আৰু তথা আমাৰ ওচৰ চুবুৰীয়া সকলোকে আপোনালোকে আজি গীত শুনাই, ইতিমধ্যে বিহু হৈ গৈছে, গতিকে এতিয়া আপোনালোকৰ কণ্ঠত যদি আমি দুদিনমান গীত শুনিবলৈ পাওঁ খুবেই ভাল লাগিব, যিহেতু খাদ্য চলি আছে নহয় জানো, বিহু এটাও শুনিলে বেয়া নহ'ব নেকি? ভাল লাগিব, বিহু শুনিম আমি, বেলেগ বিহুপুৰীয়া গীতো শুনিম আৰু লগতে আধুনিক গীত যদি শুনাই বেয়া নালাগিব নহয় জানো। আৰু এইখিনিতে আহি উপস্থিত হৈছে ৰীণা দাস ডাঙৰীয়ানী, তেখেতক আমি আমাৰ মজলৈ নিমন্ত্ৰণ আমন্ত্ৰণ জনাইছোঁ। হয়, আহক বাইদেউ, আহক। আপুনি তেখেতক এখন ফুলাম গামোচাৰে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। ভোগালী বিহু বিহুৰ শুভেচ্ছা কোন জনাবলৈ আমি অনুৰোধ জনাইছোঁ নহয়, আহক দেখিলে, আহক শুভেচ্ছা জনাওক, এইখিনি এইখিনি ভোগালী বিহুৰ উপলক্ষে আপোনাক সমগ্ৰ অসম তথা জোৰপক্ষী ৰাইজক দুআষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ। ভোগালী বিহুটো আমাৰ অসমীয়া মানে কি আৰু জাতীয় উৎসৱ, ইয়াত আমি ভোজ ভাত খাওঁ, যিহেতু আমাৰ কৃষক ৰাইজে কপালৰ ঘাম মাটিত পেলাই অতি কষ্টৰে কৃষি কৰ্ম কৰি সোমোৱাই আৰু চাৰিওফালে নদন বনৰ হৈ শাক পাচলি শস্য, এইফালে আমাৰ প্ৰায় বিলসমূহ পানী শুকাই যায়, মাছ পুঠি সকলো ফালৰ পৰা উভৈনদী হয় আৰু সেয়ে আমি ভোগালী একেলগে লগ পাইছো, নিশ্চয়কৈ মিলিজুলি এসাঁজ খাম। হয়, আচলতে আমাৰ অসমীয়া জাতিটোৰ সেইটো এটা ডাঙৰ পৰম্পৰা যে একেলগে লগে ভাগে এসাঁজ খাই ফূৰ্তি কৰাটোৱে আচলতে খুব ডাঙৰ এটা কথা নহয় জানো উৎপলে? হয়, যিহেতু ভোগালী বিহু বুলি ক'লে আচলতে বহুত দিনৰ আগৰ পৰা মনটো ভাল লাগি থাকে, ভাল লাগি থাকে, বতৰ ভাল হয়, ফৰকাল হয়, মনবোৰো ফৰকাল হয়, নিশ্চয়কৈ। আৰু এই শীত শীতটো যদিও শীত ভাল লাগে নহয়, আচলতে জুই যিকোৰা জুই জ্বলি থাকে, মেজিৰ জুই যিকোৰা জ্বলি থাকে সেইকোৰাই আচলতে সেই ঠাণ্ডাটোক মানে মনত পেলাবলৈ নিদিয়ে, খুব ধুনীয়া এটা উম পাই থকা হয়, সেইটো কাৰণে আচলতে ভাল লাগে মাঘৰ বিহুটো। হয়, এই চগতে সমগ্ৰ অসমবাসী তথা যোৰহাটবাসী তথা বিশ্ববাসী ৰাইজক আমি নিউজ নাৱৰ এই মজিয়াৰ পৰাই ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোক দুয়োলৈ আমি ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এতিয়া সুন্দৰ সুন্দৰ গীত আপোনালোকে পৰিৱেশন কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। এইটো লগাই পেলাই আপুনি গান গাবলৈ লগাব।
মই ঝুমদা গীতটো গাইছোঁ প্ৰতিদিনে মোৰ প্ৰিয় গীত। প্ৰতিদিনে তুমি দিয়া আহি পাহি সুৰ, ও জীৱন তুমি ৰহণীয়া ৰঙৰে বোৰ। প্ৰতিদিনে তুমি দিয়া আহি পাহি সুৰ, ও জীৱন তুমি ৰহণীয়া ৰঙৰে বোৰ। এপাহি হাঁহি এপাহি দুখ, তাৰে সজাই তোলো মোক। প্ৰতিদিনে তুমি দিয়া আহি এপাহি সুখ, ও জীৱন তুমি ৰহণীয়া ৰঙৰে বোৰ। খুব ভাল লাগিলে নহয় জানো, কিন্তু ভাল লাগিলে নহ'ব নাচনীখন বিহু এটা নহ'লে ভাল নালাগিব নহয়, যিহেতু ভোগালী বিহু ভাল লাগিব, সকলোৱে সহায় সহযোগ পালে গতিকে আমি আপোনালোকৰ কণ্ঠৰ বিহু গীতটি শুনো আৰু আমাৰ নাচনী ৰৈ আছে নাচিবলৈ। দৰ্শকসকল তেনেহ'লে আপোনালোকে উপভোগ কৰক এটি সুন্দৰ বিহু আৰু আমি খণ্ড পিছত অকণমান এইফালে কি তাৰপিছত আকৌ আমি কিবা বুলি আহিব লগা বিহু এটা গাইছোঁ। চত গল বাগৰি ভনী ঐ বহাগ পালেহি ভনী, ঐ বহাগ পালেহি ভনী, অসমৰ চোতালত ঢোল পেঁপা বাজিল ঢিনিকি ঢিন্দাওকৈ, ভনী ঐ ঢিনিকি ঢিন্দাওকৈ, কুলিয়া মাতিল নিজানত জান জুৰি নৈৰ কিনাৰত, কুলিয়া মাতিল নিজানত জান জুৰি নৈৰ কিনাৰত, অ ভনী বহাগহাৰ বাতৰি, বহাগহাৰ বাতৰি দিলে ফাগুনৰ পচুৱাই ভনী, ঐ গছপাল লৰালে ভনী, ঐ গছপাত সৰালে ভনী, ঐ বসন্তৰ পৰশন নকৈ মেলিল ন কুঁহি পাতৈ, ভনী ঐ ন কুঁহি পাতৈ, নাহৰ ফুলিল ডালতে তগৰ ফুলিল ডালতে, নাহৰ ফুলিল ডালতে তগৰ ফুলিল ডালতে, অ ভনী ঐ আৰু নানা ফুল ফুলিল বহাগৰে পৰশত, ঐ আৰু নানা ফুল ফুলিল বহাগৰে পৰশত, আৰু নানা ফুল ফুলিল বহাগৰে পৰশত। ধন্যবাদ। হয় হয়, ইমান সুন্দৰ বিহুটি আপোনালোকে পৰিৱেশন কৰিলে, গতিকে আপোনালোকক আমি পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, এতিয়া আৰু এটা গীত শুনালে নিশ্চয় ভাল লাগিব নহয় জানো? ঠিক আছে। ঐ প্ৰেম নহয় যি অসীমাকণ, সস্পদ যাকে তাকে বিলাই দিম, গাৰ্লফ্ৰেণ্ড নহয় ফেচবুক প্ৰফাইল, মন গ'লেই জান সলাই দিম, অ দেহি অহ মাকণ কাষতে পালে বুকুত খাবতি, মৰমেৰে তোক চুমা দিম, দুবাহু জানো খাবতি ৰাখিম, ঐ চহৰলে নাযাং মই নালাগে চহৰীয়া, আধা পেট ওলোৱা নালাগে তই জানো ধুনীয়া, যদি মৰম দিয় সঁচা হৃদয়েৰে চিৰদিন ৰাখিম তোক, কৰি জীৱনৰে কৰি জীৱনৰে লগৰী, ঐ কাষতে কলচী ৰাধাই লৈ যাই যমুনাৰ পাৰলৈ, তোমাক চামে বুলি মই ৰৈ থাকো তোমাৰ পদূলি মূৰত গৈ, ঐ আবেলি গুচি গধূলি হ'ল
নিদিল দেখা এবার মোলৈ, নিদিল দেখা এবার মোকৈ, সাইকেলত উঠি পেন্ডেল মারুতে ঘর পাওতে আন্ধার হল, ওই সাইকেলত উঠি পেন্ডেল মারুতে ঘর পাওতে আন্ধার হল। ধন্যবাদ, অতি সুন্দর, অতি সুন্দর, খুব ভাল লাগিলে। আৰু এটা বিহু যদি হয় খুব ভাল লাগিলে হলে ঠিক আছে, যিহেতু ভোগালী বিহুত আমি বিহুৱে শুনিব লাগিব বেছিভাগ, নহয় নিশ্চয়, গতিকে বিহু এটা আৰু হ'ব, মই তোমালোকক আকৌ নাচিবলৈ অকণ অনুৰোধ জনাইছোঁ। ও নাচনি নাহৰ ফুল আহিলে ঐ তাৰে পৰশতে বহাগী ঐ আহিলে, ও নাচনি বিহুৰে ঐ তলিতে ঐ আহিছো জানানে তোমাক মৰম দিবলৈ, ও নাচনি ঐ আহিবানে কাষে চাপি মৰম দিবলৈ, আহিবানে কাষে চাপি মৰম ল'বলৈ, ও নাচনী তুমি যে বৰ ধুনীয়া ঐ লাহিকৈ দেহাতে মোৰ যে জিলিকা, ও নাচনী সপোনে ঐ সপোনে সপোনে দি থকে সদায় জানানে তোমাক পোৱাৰ আশাৰে, ও নাচনী ঐ ভগৱানক পূজা কৰোঁ সদায় পুৱাতে, ঐ ভগৱানক পূজা কৰোঁ সদায় পুৱাতে, ঐ ভগৱানক পূজা কৰোঁ সদায় পুৱাতে। ধন্যবাদ, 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 খুব সুন্দৰ, খুব সুন্দৰ। এতিয়া তোমালোকে ক'ব লাগে যে ভোগালী বিহুটো বোলো কিয় ভোগালী বিহু বুলি কোৱা হ'ল, তাতে ওলাই আছে নহয় জানো, ভোগালী ভোগালী বিহুটো কিয় ভোগালী বুলি কোৱা হ'ল, ভোগালী বিহু তাতে সোমাই আছে। ভোগালীত ভোগ কৰা হয়, হয় নাই, চাৰিওফালে মানে ধান কাটি হয়, শাক পাচলি উভনি দিয়া হয়, মাছ পুঠি উভনি দিয়া হয়, গাখীৰ, গতিকে ভোগালী বিহু সম্পৰ্কত অকণমান আপোনাক ক'বলৈ মই অনুৰোধ জনাইছোঁ। ভোগালী মানে বিশেষকৈ আমাৰ খেতিয়কসকলে ধান চাউল চপাই আপোনাৰ মানে কষ্টখিনি গোটেইখিনি ঘাম আঁতৰাই মানে আপোনাৰ ভোগালী বিহুটো আহে, তাতে মানে মাছে মহে একাতি খায়, বিহুটো উদযাপন কৰোঁ আৰু। ঠিক আছে, আপোনালোকে পুনৰ ধন্যবাদ জ্ঞাপন কৰিলে আৰু ভোগালী বিহু শুভেচ্ছাকে বুলি ক'লো, আমি কিছু সময়ৰ পিছত আকৌ আমাৰ এই অনুষ্ঠান, ঠিক আছে, হয়। প্ৰিয় দৰ্শকসকল, আজি আমাৰ ভোগালী বিহু অনুষ্ঠানটি আমি আয়োজন কৰিছিলোঁ আৰু আমি আশা ৰাখিছোঁ সকলো ৰাইজে যে আমাৰ এই অনুষ্ঠানটি উপভোগ কৰি আছে আৰু চাই আনন্দ লাভ কৰি আছে, আৰু এইখিনিতে আমাৰ সৌভাগ্যৰ কথা, আমাৰ মাজত আহি উপস্থিত হৈছে গোপাল শৰ্মা ডাঙৰীয়া আৰু তেখেতৰ সহধৰ্মিনী, আৰু তেখেত দুয়োকে আমি নিউজ গাঁও পৰিয়ালৰ তৰফৰ পৰা একো একোখনকৈ ফুলাম গামোচাৰে তেখেতসকলক আমি আদৰণি জনাইছোঁ। হয়, আমি আশা কৰিছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনালোকৰ পৰিয়ালৰ সকলোৱে যেন সুখে শান্তিৰে থাকে আৰু হাঁহিয়ে আপোনালোকৰ জীৱনৰ বৰ্তমান হৈ গ'ল নৱবৰ্ষটো আৰম্ভ, যদি মই এতিয়া দেৰিকৈও তোমাৰ জৰিয়তে সমূহ অসমবাসীক আন্তৰিক অভিনন্দন জনাইছোঁ, তথা আগন্তুক দিনকেইটা সুখ আৰু সমৃদ্ধিৰে সংকল্প।
বহকল আপোনালোকে দেখি আছে তেখেতলোকে খাবলৈ বহিছে কি কি খাইছে মাংস মাছ মাছ আৰু দালি ভাত ন অঁ হয় চালাড মাংসটো বাৰু জ্বলা হৈছে নে মাংসটো জ্বলা হৈছে টেঙাও হৈছে টেঙা পুৰা লৈ লৈছে ডাবল ডাবল আপুনি বাৰু খানাটো বনাইছে চাগে খানাটো মই বনাইছোঁ খাইছোঁ বৰ ধুনীয়া হৈছে নিজে কৈছোঁ নিজেই বনাইছে নিজে শলাগি আছে দৰ্শকসকল অতৰ পৰা আমি যোনে কেমেৰা লৈ আছে সাধন হয় প্ৰিয় দৰ্শকসকল আপোনালোকে ইতিমধ্যে উপভোগ কৰিলে আমি নিউজ নাৱে ভোগালী বিহু উপলক্ষে আয়োজন কৰা বিশেষ অনুষ্ঠান ভোগালী ভোগ পংকজজ্যোতি হতে কালি এতিয়া আমি গোটেই খোৱাই নাই গোটেই এতিয়া আমি মেজি ফুৱালোঁ আৰু আমাৰ নিউজ নাৱৰ পৰিয়ালৰ সকলো আহিলে ওচৰ চুবুৰীয়া সকলো আহিলে আৰু আমি সকলোৱে মিলিজুলি এসাঁজ খালোঁ আৰু খুব ভাল লাগিলে কালি গোটেই নিশা আমি খোৱা নাই আৰু পুৱা প্ৰায় 4 বজাতে মই গা ধুলোঁ গা ধুই আমি এইবোৰ আয়োজন কৰিছিলোঁ পিঠা চিৰা ৰাতি তিল পিঠা বনাইছোঁ ঘিলা পিঠা বনাইছোঁ আৰু খুটুলি পিঠা তথা দৈ চিৰা সকলো আমি গোটাইছোঁ এতিয়া আমি মেজি জুইকুৰা ধৰিম আৰু তাৰ আগতে পংকজ আমি কি কৰিব লাগিব এতিয়া তাৰ আগতে মানে আমাৰ এতিয়া মানে পৰম্পৰা আছে লোকবিশ্বাস আছে মানে নৰায়ে মানে যিবিলাক লাগতিয়াল গছ মানে আম কঁঠাল জামু সেইবোৰ নৰায়ে বান্ধি দিলে মানে গোটেই বছৰটো মানে ফল ফুল লাগে ফল ফুল লাগে বিশ্বাস এটা আছে আৰু এটা আছে নহয় তোমাৰ নিয়ম এই যে শিলগুটি লদি চটা লদি মানে কি হৈছে এইটো ৰাতিপুৱাৰ মানে সময়ত আমি এতিয়া কৰিম আৰু আমাৰ ৰাতি পৰম্পৰা হৈছে মানে 4 বজাৰ সময়তে আৰু মানে পিছফালে 3 শিলগুটি মানে আকৌ আগফালে 3 মানে এটা বিশ্বাস আছে বহুত পেট মানে এইবিলাক বাহিৰা বেয়া বস্তু মানে ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে তেনেহ'লে এতিয়া আমি প্ৰথম নৰা কেইডাল আনি থৈছোঁ নৰা আমি গছ বান্ধিব লাগিব আৰু ঘৰৰ খুটা বান্ধিব লাগিব এতিয়া মানে আমাৰ ৰাতি পুৱাই হৈছে নহয় আমি আগতে এই কামটো কৰি লওঁ আমি নৰাৰে বান্ধক মানে গছবিলাকত আম কঁঠালত মানে বান্ধক আমি মানে ৰাতিপুৱা পুৱাই হৈছে আমি এইটো সোনকালে কৰিব লাগিব কামটো আৰু মন্ত্ৰ পাকি তেখেতৰ এই নৰা বান্ধোতে মন্ত্ৰ ফাঁকিটো আমি বান্ধি লওঁ দেৱদেৱ মহাদেৱ বান্ধি লওঁ হয় নীলগিৰ্ব জতেধাৰ বাট বিষ্ণু হৰেণদেৱ দেৱদেৱ মহাদেৱ গতিকে আমি নৰা আনি থৈছোঁ মই এইখিনি নৰাখিনি আমাৰ দৰ্শকসকলক দেখুৱাইছোঁ যিহেতু ভেলাঘৰ আমি সাজিছিলোঁ পংকজ ভেলাঘৰটো কেনেকৈ খাইছিল ভেলাঘৰটো আমি প্ৰথমে মানে ধানখিনি এতিয়া কাটি আঘোণত শেষ হৈ যায় মানে যিখিনি মানে খালি ধানৰ মানে এইটো খালি মানে মজবুত হয় নৰাটো তাৰ আমি ওখ ওখ নৰাবোৰ মানে তাত কাটি কাটি মানে মুঠি বান্ধি বান্ধি ৰ'দত থৈ দিছিলোঁ শুকাবৰ কাৰণে তাৰপিছত আমি এনেকে বিৰাই খুচি মানে এনেকে যেনেকে ধান আনো মুঠি বান্ধি বান্ধি আনি আমি ঘৰত ৰাখিলোঁ ৰাখি পেলাই এনেকে বাঁহৰ কামি বনাই বনাই তাত এৰি দি পেলাই টং মানে টং টঙাল টঙাল মানে এইটো বাঁহৰ কোমলীয়া বাঁহৰ পৰা কৰে সেই বাঁহেৰে বান্ধি আমি ধুনীয়াকে চালিখন আৰু আমি এই ভেলাঘৰটোৱে আছে অকমান মই অনুৰোধ জনাইছোঁ আমাৰ সাধনক ভেলাঘৰটো অকণ দেখিবলৈ
আৰু এতিয়া আমি যিহেতু ভেলাঘৰটো অকণ দেখুৱালোঁ আৰু কালি নিশাটো ৰাইজে দেখিছে আমাৰ ভেলাঘৰটো আমি সকলোৱে মিলি মিলি এসাজ খাইছিলোঁ আৰু এতিয়া আমি পংকজ হেৰি নৰা মানুহ নহয় জানো নৰা বান্ধি আমি মন্ত্ৰ ফাঁকি মাৰি লৈ প্ৰথম আমজোপা বান্ধো অলপমান দুৰ্বলো লিখা হৈ আছে মহাদেৱ নীলগ্ৰীৱ জেতাধাৰ পাত বিষ্ণু হৰেদেৱ দেৱদেৱ মহাদেৱ আৰু এতিয়া মৰিয়াই দিলে কি হ'ব এতিয়া মৰিয়াই দিছো আৰু লাগিবা বছৰত বোলে যেন ফল ফুলে প্ৰতিষ্ঠা হয় লাগিবা বেয়া বাহিৰা হেৰিছে থাকিলে আঁতৰি যাব লাগ লাগ আম যাতে মানে বেছিকৈ লাগে এতিয়া মানে মাঘ বিহু পিছৰ পৰাই আম ফুলিবলৈ হয় যে এতিয়া আম ফুলিব লাগ লাগ এতিয়া আকৌ আমি গছতটো বান্ধিলোঁ আৰু ঘৰৰ খুঁটাটো বান্ধিব লাগে নে নহয় ঘৰৰ খুঁটাটো এটা বান্ধো ধান খেৰ ঘৰৰ খুঁটাটো এতিয়া বান্ধিম ইয়াতো মন্ত্ৰ ফাঁকি গাব লাগিব নহয় জানো আমি এইটো ঘৰৰ খুঁটা বুলি ধৰি লৈছোঁ ইয়াৰ ঘৰৰ খুঁটাটো অৱশ্যে এইটোৱে হ'ব নহয় জানো দেৱদেৱ মহাদেৱ নীলগ্ৰীৱ জেতাধাৰ পাত বিষ্ণু হৰেণদেৱ দেৱদেৱ মহাদেৱ আচলতে আমাৰ লোকবিশ্বাস মতে আমি এইধৰণে মন্ত্ৰ ফাঁকি মাৰি ধান খেৰ বান্ধিও আৰু আমি নাহৰ পাততো মন্ত্ৰ ফাঁকি এইটো মানে এতিয়া হেৰি নহয় তাতো সময় আছে বহাগ বিহু হয় বহাগত কৰিব এইটো মাঘত মানে আমি ধান খেৰ বান্ধো বহাগ বিহুত মানে নাহৰ পাতত মানে এইটো বতাহ ধুমুহা আহে যে সেইকাৰণে মানে গৰু বিহু দিনাখনেই সেইটো ৰাতিলে লগাই দিয়া হয় মানে গোটেই ধৰণৰ মানে ধুমুহা বতাহ আহি পেলাই ঘৰ ধ্বংস কৰি নাযায় মানে হয় আচলতে আজি আমাৰ খুব ভাল লাগিছে চেঁচা হিমশীতল চেঁচা আৰু পংকজ এতিয়া আমি ৰাতিপুৱাবই হ'ল এইটো কিবা মন্ত্ৰ গাব লাগিব মন্ত্ৰ বুলি মানে নাই এনেকে এনেকে ভূত নাহিবি যা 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 চো চো ভূত নাহিবি যা ভূত নাহিবি যা ঘৰ কৰিবি যা আমি এতিয়া তিনিফালে দুইফালে মাৰি দিছো ইয়াত আমাৰ কোনো মানে বছৰ তুলীয়া মানে আমাৰ কোনো ধৰণৰ বাহিৰা বস্তু নাই এতিয়া আমাৰ ধান খেৰ বন্ধা হ'ল লদি মৰা হ'ল কোনো অপশক্তিয়ে যেন আমাৰ পৰিয়ালটোক বা আমাৰ গাঁওখনক বা আমাৰ দেশখনক অপশক্তিয়ে অপকাৰ কৰিব নোৱাৰে সেইবাবে আমি সেই পৰম্পৰা আমাৰ ৰীতি অনুসৰি এয়া কৰিলোঁ আৰু যিহেতু সমগ্ৰ অসমবাসী ৰাইজলৈ আমি পুনৰ ভোগালীৰ আমি উলগ যাচিছোঁ সমগ্ৰ বিশ্ববাসী তথা আমাৰ অসমবাসী তথা যোৰহাটবাসী ৰাইজলৈ আমি পুনৰবাৰ আন্তৰিক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এতিয়া আমি সকলোৱে মিলি সিজুলি জলপান খাম ৰাতি আমি পোনপ্ৰথমে এগছি বন্তি জ্বলাই আমি অগ্নিৰ ওচৰত মানে আমি এটা সেৱা ল'ম নাই এইটো মানে মেজিৰ জুইটো মানে বহুত এটা ডাঙৰ মানে এইটো মানে এটা লোকবিশ্বাস আছে ভীষ্মৰ মানে যেতিয়া শৰসজ্জা হৈছিলে তেতিয়া মানে ভীষ্মৰ মানে জুইখিনি জ্বলি আছিলে গোটেই দিনটো এইটো এটা এনেকুৱা এটা বিশ্বাস এটা আছে মানে ভীষ্মৰ শৰসজ্জা হোৱাৰ পিছত ভীষ্মৰ মানে জুই দিছিলে তেনেকৈ গোটেই জ্বলি আছিলে মানে আৰু ইয়াৰ পিছতে আমি যিহেতু আমাৰ মালৌ পথাৰত কুকুৰা যুঁজ কণী যুঁজ ম'হৰ যুঁজ সেইখিনি হ'ব সেইখিনি আমি চাবলৈ যাম আৰু তাৰপিছত তোমাৰ আঁহতগুৰিৰ ম'হৰ যুঁজখনটো সকলোৱে প্ৰিয় সেয়া চাবলৈও আজি নিশ্চয় আমাৰ সমগ্ৰ অসমবাসী ৰাইজ তালৈ ঢপলিয়াব আৰু তাৰ উপৰিও হাজোত বুলবুলি চৰাই যুঁজ সেইখিনিও খুব ভাল লাগে চাই আৰু আমি মেজি জুই জ্বলাম জ্বলাই জলপান খাম খাই আমি মালৌ পথাৰলৈ যাম তাত গৈ আমি ম'হৰ যুঁজ কুকুৰা যুঁজ কণী যুঁজ সেইখিনি আমি চামগৈ আৰু দিনটো আজি আমি ৰং ৰহস্য কৰিম নহয় মোৰ মানে মতা কুকুৰা এটা মস্ত মই পুহিছোঁ মানে সেইটো মই যুঁজৰ কাৰণে উপযোগী কৰি থৈছোঁ মানে অহা হ'বলৈ সেইটো সেইটো মানে মই নিব লাগিব সেইটো মই খুৱাই বোৱাই এইবাৰে নাই এইবাৰ এইবাৰ মানে এতিয়া আমাৰ এইটো মেজি চেজি খোৱাৰ পিছত আমাৰ ঠিক মানে খুব 11টামান বজাৰ পৰা সেইখিনি আৰম্ভণি হ'ব খেল ধেমালিখিনি আৰু এটা পৰম্পৰা আছে মানে টেকেলি ভঙা এটা মানে পৰম্পৰা আছে এই মাঘ বিহুতে মানে এনেকৈ টেকেলি মানে চকুত বান্ধি পেলাই টেকেলি ভাঙে এনেকুৱা ধৰণৰ হয় মুদ্ৰা দৌৰ কিছুমান হয় খেল ধেমালিও হয় মানে মাঘৰ বিহু মানে সেই প্ৰথম মাঘ বিহু দিনা প্ৰথম মাঘ বিহু দিনা
আসলে খুব ভাল লাগে নহয় জানো, ঠান্ডা আৰু গুটি ৰাতি আমি খোৱা নাই, কালি ফূৰ্তি কৰি থাকিলো, বিহু নাচ গুটি গান বাজনা ইয়াতে হৈ গ'ল, ভোগালী ভোগ অনুষ্ঠানটোতে খাই বৈ আমি ধুনীয়াকে ফূৰ্তি কৰিলো, নাচিলো গালো ন। তেতিয়ালে পংকজ এতিয়া আমি মেজি জুইটো আমি সেৱা জনাই আমি আৰম্ভ কৰোঁ নহয় জানো, মেজি জুইটো আৰম্ভ কৰা। আৰু পংকজ আমি এয়া আনি থৈছো নহয় কাঠ হ'লেও মৰালো, আমি কাঠ হ'লেও মৰালো ৰঙা আলু চব গোটাই থৈছো, যিহেতু লোকবিশ্বাস মতে আমি মাঘৰ বিহুত যদি আলু নাখাওঁ, মৰালো কাঠ হ'লেও আৰু ৰঙা আলু, আমি ৰঙা আলু মৰালো পুৰি খাম, তেতিয়া এইটো পুৰি নাখালে লোকবিশ্বাস মতে আমি পৰজন্মত বোলে গাহৰি হওঁ, গতিকে আমি পংকজ পুৰি খাব লাগিব নহয় জানো, আৰু কাঠ আলু ভাজি খাব লাগিব, শিকিব লাগে বৰি শিকিলে মানে ভাল আছে, বিশ্বাস আছে, গা বিষ ঠিক নহয়। এই আচলতে এই মাঘ বিহুটো ভাৰতৰ বিভিন্ন জেগাত পতা হয়, পঞ্জাৱ হাৰিয়ানা দক্ষিণ ভাৰত, দক্ষিণ ভাৰতত হয়। প্ৰিয় দৰ্শকসকল, এয়া পংকজে এতিয়া ইতিমধ্যে আমাৰ মেজিত জুই জ্বলালে, আৰু আমি এতিয়া মেজি জুই যিহেতু অগ্নি দেৱতা আজিৰ পৰা ডাঙৰ হ'ল আৰু আমি এতিয়া সেৱা ল'ম। গোটেই বছৰটো যাতে সকলো ৰাইজ ওচৰ চুবুৰীয়া সকলো যে মংগল হয় আৰু এই অগ্নি জুয়ে যাতে সকলোকে মংগল কৰে, সকলোকে অগ্নি যেনেকে যি পোহৰ হৈছে তেনেকে পোহৰাই তোলে আৰু সকলোৱে গা গৰম দিয়ে আৰু সকলো মানে হিংসা দেশ চব ত্যাগ কৰি একলগ হৈ সকলোৱে যাতে মিলিজুলি প্ৰতি বছৰে এনেকে মাঘ বিহু মানে পালন কৰে, সকলোৱে এসাঁজ খায়। জয় জয় ৰাম বোলা, জয় জয় হৰি বোলা। আৰু আজিৰ পৰা অগ্নি দেৱতা ডাঙৰ হ'ল আৰু যিমান আমাৰ প্ৰিয় অসুতি আছে সকলো অগ্নি যা যাওক, এয়ে আমি ভগৱানৰ প্ৰাৰ্থনা তথা সমগ্ৰ বিশ্ববাসী তথা অসমবাসী আৰু যোৰহাটবাসী ৰাইজৰ যেন কুশল মংগল হওক। তেনেহ'লে পংকজ এতিয়া আমি কাঠ আলু ৰঙালু এটা পুৰিব লাগে নহয় জানো, এতিয়া আমি আপুনি এতিয়া আমি কাঠ আলু এইটো ৰঙালু এটা জুইত দি দিছোঁ, জুই জ্বলিলে ইতিমধ্যে পুৰিব লাগিব কাঠ আলু, যিহেতু আমাৰ লোকবিশ্বাস মতে ৰঙালু কাঠ আলু মোৱালু এইখিনি নাখালে আমি পৰজন্মত গাহৰি হওঁ বুলি আমাৰ এটা লোকবিশ্বাস আছে, গতিকে এইটো খাবই লাগিব। এইটো এটা দি দিছোঁ, এতিয়া কাঠ আলু অকণমান দি দিছোঁ, এইখিনি এটা জুই মানে জ্বলি জ্বলি পুৰিব আৰু তাৰপিছতে আমি খাম আৰু, মানে আমি এতিয়া জলপান খাই ল'ম, জলপান খাম আৰু খাই আমি মালপথাৰ যাম, পংকজে কুকুৰাটো যিহেতু উপযুক্ত কৰি তুলিছে যুঁজৰ কাৰণে আৰু কুকুৰা যুঁজ কণী যুঁজ ম'হৰ যুঁজ এইখিনি চাম। তেনেহ'লে এতিয়া আমি জলপান আয়োজন কৰোঁ, আমি এতিয়া মই চিৰা আনোগৈ, অঁ পিঠা চিৰা চব আছেই, বৰা চাউলৰ আমাৰ এটা চুঙা পিঠা ৰাতিয়ে তৈয়াৰ কৰিছিলোঁ আৰু এতিয়া আমি ইয়াক দৈ, এই দৈটো আনিছিলোঁ তোমাৰ মালৌ পথাৰৰ, একেবাৰে ডাঠ দৈ, তাৰপৰা এলেঙি তিতাবৰ এলেঙিৰ এয়া গুড় আৰু বাকী এয়া সুতুলি পিঠা, লগতে ঘিলা পিঠা, তিল পিঠা, মুড়ি লাডু, তিলৰ লাডু, নাৰিকলৰ লাডু আৰু এয়া বকুল বৰা চিৰা মুড়ি মুড়ি, গতিকে এতিয়া আমি দৈটো পংকজ আনা খোলা আকৌ, দৈ বাতি খজোৱা জলপান জলপান খাম, মোৰ পিছে আৰু অকণ লাগিব পংকজ পেট নভৰিব, আমি এতিয়া ম'হৰ যুঁজ চাব যাব লাগিব, কুকুৰা যুঁজ চাব যাব লাগিব, গুড় দিলোঁ মুড়ি দিলোঁ তাৰপিছত এতিয়া দৈ দিম, একেবাৰে মালৌ পথাৰৰ দৈ ৰ'ব পেলাই নিদিওঁ দেই এনেকৈ লাহে লাহে, মালৌ পথাৰৰ দৈ মালৌ পথাৰৰ দৈ এই মানে খোৱাৰ পিছত হাত চাবোন দিব লাগিব, মালৌ পথাৰৰ দৈ
এয়া মালো পথা দুই মই খুলিব পৰা নাই ইমান মানে ইমানে দিছে দিলো মোৰ ভাগ্য ভাল বেছিকে পাইছো দিছো তেতিয়াহ'লে পংকজ এতিয়া আমি সেৱা এটা ধৰি গ্ৰহণ কৰোঁ আৰু জলপানটো তেনেহ'লে আজি আমাৰ অনুষ্ঠান মাঘৰ বিহু উপলক্ষে আয়োজন কৰা বিশেষ অনুষ্ঠান আজি আমি ইয়াতে সামৰণি গৰম হয় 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 আমি এতিয়া চবখিনি কাম কৰা হ'ল কাৰণ আমি বেছি দেৰি কৰিবও নোৱাৰোঁ আমি এতিয়া যাব লাগিব মহৰ যুঁজ চাবলৈ কুকুৰা যুঁজ চাবলৈ বুলবুলি যুঁজ আৰু কণী যুঁজ এইখিনি চাব লাগিব তাৰপিছত আমাৰ টেকেলি ভঙা প্ৰতিযোগিতাও আছে আমাৰ স্কুলৰ ফিল্ডত আমি তালৈও যাব লাগিব মুদ্ৰাটো কৰিব লাগিব আৰু ৰাতিলৈ মানে মাঘৰ বিহু উপলক্ষে মানে হেৰি বুগালি এনিশা বুলি এটা অনুষ্ঠান হৈছে আমাৰ কাছাৰী ফিল্ডত তালৈ মন্তুমণি আহিব বাবু আহিব আদি কৰি জনপ্ৰিয় মানে শিল্পী তেওঁলোকক আমি গীত পৰিৱেশন কৰিব আমি তাত চাব লাগিব একেলগে খুব আনন্দ লাগিব তেনেহ'লে পুনৰ মই সমগ্ৰ বিশ্ববাসী অসমবাসী যোৰহাটবাসী ৰাইজ তথা পংকজ আদৰ্শ সংস্কাৰ আটাইলৈ ভোগালীৰ উলগ জনালোঁ আৰু দোকানৰ ওচৰত আশীৰ্বাদ কৰিছোঁ আমাৰ যেন গোটেই বস্তুটো ভাল হয় আগৰ বছৰো যাতে আমি কৰিব পাৰোঁ ভগৱানৰ ওচৰত আৰু বিশেষকৈ জলপানটো দৈটো মালৰ পথাৰ দৈ যি দৈ ন লাগি ধৰিছে হাত চাবলৈ দিব লাগিব খাই খুব ভাল লাগিলে প্ৰিয় দৰ্শকসকল ইতিমধ্যে আমি নিউজ নাই ভোগালী বিহু উপলক্ষে এক অনুষ্ঠান আয়োজন কৰিছিলোঁ ভোগালী বিহু কালি নিশাটো আমি উজাগৰে থাকিলোঁ আমাৰ ওচৰ চুবুৰীয়া ৰাইজ তথা আমাৰ নিবনুৱা পৰিয়াল সকলো আহি আমি মিলিজুলি এসাঁজ খালোঁ বিহু মাৰিলোঁ ভেলাঘৰ সাজিলোঁ গোটেই বজাৰ কৰাৰ পৰা ভেলাঘৰ সজাৰ পৰা ৰাতি আমি ভোজ ভাত খোৱা তথা ৰাতিপুৱা জলপান খোৱা মেজি জুইৰ দ্বাৰা পৰম্পৰাগত ৰীতি অনুসৰি আমি নৰা বন্ধা হয় তথা নদী দলিওৱা আৰু এছাৰিয়ে গছত পংকজে মৰিয়াই ফল ফুল লাগিবলৈ ক'লা গতিকে গোটেইখিনি আমি দেখুৱালোঁ ইয়াত আমাৰ অনেক কোটি অপৰাধ হ'ব পাৰে বা ভুল হ'ব পাৰে গতিকে এই ভুল বা অপৰাধসমূহ আমি সমগ্ৰ অসমবাসী ৰাইজে সেই ভুলসমূহ আমাক আঙুলিয়াই দি আমাক কৃতাৰ্থ কৰে যেন আৰু যদি আমি কিবা আজানতে ভুল কৰিছোঁ সেইসমূহ আমাক ক্ষমা কৰি দিয়ে আৰু যিহেতু আমাৰ ভোগালী ভোগ অনুষ্ঠানটো আমি আজি ইয়াতে ইমানতে শেষ কৰিব লাগিব পুনৰ আকৌ আমি ভগৱানে নকৰক অহা বছৰ আমি আমাৰ নিজৰ পৰিয়ালে এনেদৰে আমি আয়োজন কৰি পুনৰ আকৌ আমাৰ পৰম্পৰা ৰীতি নীতিসমূহ আমি আমাৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম হয় প্ৰিয় দৰ্শকসকল এতিয়া আমি আমাৰ ভোগালী ভোগ অনুষ্ঠানটো ইয়াতে সামৰণি মাৰিছোঁ আকৌ অহা বছৰ পুনৰ আমি একেলগ হৈ এনেদৰে এসাঁজ খোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ।